প্ৰাপ্তন ছাত্ৰসন্থা হিচাপে আপুনি আজি উপস্থিত হৈছে, আপুনি কি কব বিচাৰে? আজি ইয়াত উপস্থিত থাকি খুবেই আনন্দিত হৈছোঁ। আৰু মিচিং জনগোষ্ঠী যি আলি আই লিগাঙৰ আজি উপলক্ষে ইয়াত এটা সুন্দৰ সাংস্কৃতিক অনুষ্ঠান আয়োজন কৰিছে। আৰু যিহেতু আমি দেখিছোঁ যে মিচিং জনগোষ্ঠী যিবিলাক হেৰাই যোৱা সেইবিলাক, গতিকে সেইবিলাকৰ কাৰণে পুনৰ উদ্ধাৰৰ কাৰণে বা তেওঁলোকে যিটো সাংস্কৃতিক এটা আন্দোলন কৰিব বিচাৰিছে, যে সাংস্কৃতিক আন্দোলনটো আজি ইয়াত এটা অনুষ্ঠানৰ জৰিয়তে আমি অনুভৱ কৰিছোঁ, যাতে আমাৰ যিবিলাক উঠি অহা প্ৰজন্ম, এই উঠি অহা প্ৰজন্মই ভৱিষ্যত দিনত নিজৰ নিজৰ যিটো কৃষ্টি সংস্কৃতি জীয়াই ৰখাৰ মানে সংকল্প, এয়া ইয়াৰ পৰা আৰম্ভ হ'ব বুলি আমি আশা কৰিছোঁ। আধুনিকতাই কিছুমান আমাৰ সংস্কৃতিত কিবা প্ৰভাৱ পেলাব নেকি? নহয়, আধুনিকতাৰ প্ৰভাৱটো পৰিছে, সেইটো সঁচা। ঠিক তেনেধৰণে আজি এইটো নহয় যে আমি আধুনিকতাৰ প্ৰভাৱত আমাৰ নিজৰ কৃষ্টি সংস্কৃতি আমি কেতিয়াও পাহৰি যাব নালাগে। আৰু আমাৰ যিহেতু নিজৰ কৃষ্টি সংস্কৃতি জীয়াই ৰখাবৰ কাৰণে আমাৰ যিখিনি সংগঠন হিচাপে বা আজি যিটো ইয়াত অনুষ্ঠানে উদ্যোগ লৈছে, তেনেধৰণে আগন্তুক দিনত আমাৰ যিখিনি মানে হেৰাই যাব খোজা অনুষ্ঠানবিলাক যাতে এনেধৰণে আগবঢ়াই নিয়ে আৰু আমাৰ ল'ৰা ছোৱালীবিলাকক কেনেধৰণে ইয়াক আকৰ্ষিত কৰিব, তাৰ কাৰণে আমি সকলোৱে হাতে কামে লগাৰ প্ৰয়োজন আহিছে। মিচিং সংস্কৃতিয়ে কিছুমান আমাৰ আধুনিকতা নাই কেনেদৰে প্ৰভাৱ পেলাইছে বুলি কৈছে? এতিয়া বৰ্তমান আপোনাৰ দৃষ্টিত মিচিঙৰ আলি আই লৃগাং কেনেকুৱা? মোৰ দৃষ্টিত ক'ব গ'লেতো মিচিং কালচাৰেলি ট্ৰাইবেল কালচাৰটো বহুতে মানে এটা ডেভেলপ কালচাৰ বুলি মই ক'ব খুজিম, কাৰণ যিটো দেখিছোঁ বিশেষকৈ মিচিং কমিউনিটিয়ে নিজৰ কালচাৰটো ধৰি ৰাখিব বিচাৰিছে আৰু মই বহুত দিনৰ পৰা চাই আছোঁ, আজিও দেখিছোঁ এইটো যিটো লিগাং এই ফেষ্টিভেল বহুত ধুনীয়াকৈ জাক জমোতাকৈ পাতে আৰু আজি বিদায় সভা বুলি কোৱা হয়, যেনেকৈ বহাগী বিদায় পতা হয় ঠিক তেনেকৈ লিগাঙৰ বিদায় দীৰ্ভিকেবাং এইটো আজিও পতা হৈছে আৰু এনেকুৱা ধৰণৰ প্ৰগ্ৰাম আমাক লাগে। গতিকে আজি এই গ্ল'বেল ছ'চাইটিত যদি এনেকুৱা ধৰণৰ প্ৰগ্ৰাম পতা নহয় তেতিয়া আমি দেখিম যে আমাৰ জেনেৰেশ্যনে ৱেষ্টাৰ্ণ কালচাৰটো আগধৰিব, গতিকে এনেকুৱা প্ৰগ্ৰাম আমাৰ পতাটো খুবেই জৰুৰী। আৰু মই ভাবোঁ আমি কালচাৰটো ধৰি ৰাখিব লাগে, আমাৰ সাংস্কৃতি বচাই ৰাখিবৰ কাৰণে এনেকুৱা প্ৰগ্ৰাম আমি গোটেই সমাজে মিলি কিনে আমি আগবাঢ়ি পাতিবলৈ চেষ্টা কৰি থাকিব। কথা জনাইছোঁ যে আজি আমাৰ দুদিনীয়া কাৰ্যসূচীৰে আমাৰ লগলুং মুৰুংগৰ লত্তাত যি আমাৰ দ্ৰব্যবৰ্ণাম সাংস্কৃতিক প্ৰতিযোগিতা আৰম্ভ কৰিছে আৰু ইতিমধ্যে আমাৰ আজি দিনটো শেষ নিশা, গতিকে আমাৰ মিচিং জনগোষ্ঠীৰ যেনে আলি আই লৃগাং উৎসৱ মানে পৰ্বত পাতে, এনেধৰণৰ আমি আমাৰ লগলুং গাঁৱতে চমকং আঞ্চলিক হিচাপে আমি এইখিনি আয়োজন কৰা হৈছে। মই ভাবোঁ যে কলাকৃষ্টি যাতে বজাই ৰাখিব পাৰে, আজি যেনেধৰণৰ মানুহ সমাগম হৈছে খুব সুন্দৰ হৈছে আৰু ইয়াৰ যিখিনি জাতি জনজাতি তেখেতসকলে সকলোৱে ইয়াত অংশগ্ৰহণ কৰিছে আৰু সহযোগ কৰিছে আৰু আমাৰ ইয়াৰ যিখিনি লগলুং সমাজ বা লগলুং ৰাইজে খুব মানে সুন্দৰকৈ ইয়াত আয়োজন কৰিছে বুলি মই অনুভৱ কৰোঁ। মোৰ ভাল লাগে মানে যিয়ে নহওক এটা কাষ্টে যিখিনি মানে মিচিং সমাজ, এই মিচিং সমাজত মানে মই সৰুৰ পৰা মই ইয়াতে আছোঁ আৰু সমাজৰ লগত মই একেলগতে থাকি মই খুব ভাল লাগে। আজি আমাৰ চমকং পঞ্চায়তত আলি আই লৃগাং পাতিছে, আহি ভাল লাগিছে, যথেষ্ট মানুহ আহিছে, যুৱক যুৱতীসকল আহিছে, বৃদ্ধাসকল আহিছে, বৃদ্ধসকল আহিছে, আমাৰ খুবেই ভাল লাগিছে। আলি আই লৃগাঙৰ ভৱিষ্যতৰ সম্পৰ্কে ক'বলৈ গ'লে মিচিং জাতীয় এটা বসন্ত উৎসৱ হয়, তেখেতলোকৰ ফাগুন মাহৰ শস্য হিচাপে আৰম্ভ কৰে, সেয়েহে তেখেতলোকৰ শেষত যে লৃগাঙৰ যিটো আমাৰ যেনেকৈ বিহু পাতে তেখেতলোকৰ এইটো বিহু উৎসৱ আলি আই লৃগাংটো আজি আহি বহুত ভাল লাগিছে। আলি আই লৃগাং সম্পৰ্কে আলি আই লৃগাংটোতো আলি আই লৃগাংটোতো এটা মিচিং জাতিৰ এটা পৰম্পৰা কৃষি ভিত্তিক এটা অনুষ্ঠান, এই অনুষ্ঠানটো যে আজি ইয়াত পাতিছে তা এইটো তাৰমানে ধুবি বুৰলাই যিটো তাৰমানে লগলুং গাঁৱৰ সহযোগত হৈছে, এই অনুষ্ঠানটো যাতে ভৱিষ্যতে হৈয়ে থাকে,
Je suis un peu plus de temps.